চ' বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ভিডিঅ' লৈ তথা আমাৰ এই চেনেললৈ চ' আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিবলৈ গৈ আছোঁ সাধাৰণ জ্ঞানৰ ওপৰত বা জেনেৰেল নলেজৰ ওপৰত আৰু বিশেষকৈ অসম পুলিচৰ বাবে ইম্পৰ্টেণ্টকেইটা জি কেৰ কুৱেশ্যন আজি লৈ আহিছোঁ এইবোৰ সহজ সৰল কুৱেশ্যন আৰু বেছিভাগ কুৱেশ্যন বেছিভাগ ক্ষেত্ৰতে বেছিভাগ পৰীক্ষাতে এইবোৰ কুৱেশ্যন আহিয়ে থাকে চ' বেছি আৰু নকৈ ডাইৰেক্টলি ভিডিঅ'টো আৰম্ভ কৰিছোঁ অতি সংক্ষিপ্তভাৱে আলোচনা কৰিম অতি কম সময়ৰ ভিতৰত ছ' প্ৰথম কুৱেশ্যনটো চাওক প্ৰাচীন অসমৰ বৰ্মন বংশৰ প্ৰতিষ্ঠাপক হ'ল প্ৰাচীন অসমৰ বৰ্মন বংশৰ প্ৰতিষ্ঠাপক কণ আছিল আমি সকলোৱে জানো এইটো পুষ্যবৰ্মন ছ' কুৱেশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট আপোনালোকে নাভাবিব যে কুৱেশ্যনটো হয়তো বহু চেনেলত বা বহু জেগাত আপোনালোকে দেখিছে কিন্তু আপোনালোকে ৰিমেম্বাৰ কৰা অতি গুৰুত্বপূৰ্ণ কাৰণ এইবোৰ কুৱেশ্যন যদি আপোনালোকে কনফিউজ থাকি যায় তেনেহ'লে দিগদাৰ হ'ব ছ' এইটো হ'ব শুদ্ধত্তৰ কি পুষ্যবৰ্মন ঠিক আছে চ' অপশ্যন ক ইজ দ্য ৰাইট এনচাৰ তাৰপিছত দুই নম্বৰ অসম চুক্তি স্বাক্ষৰিত হয় অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল এইটো পোন্ধৰ আগষ্ট নাইণ্টিন এইট্টি ফাইভ চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল চ' এইটো হ'ব ক নম্বাৰ এইটো পাজলিং কুৱেশ্যন হয় এটা কনফিউজ কুৱেশ্যন কেতিয়াবা কেতিয়াবা একেবাৰে ওচৰৰ পাজৰৰ ডেটবিলাক দি দিব আপোনালোকক চ' আপোনালোকে কনফিউজ হৈ যাব কোনটো শুদ্ধ এইটো গতিকে মনত ৰাখিব নাইণ্টিন এইট্টি ফাইভৰ পোন্ধৰ আগষ্ট তাৰিখে অসম চুক্তি স্বাক্ষৰিত হৈছিল তাৰপিছত তিনি নম্বৰ কুৱেশ্যন হোমেন বৰগোহাঁইয়ে কোনখন উপন্যাসৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল আমাৰ হন হোমেন বৰগোহাঁই বৰগোহাঁইয়ে বৰগোহাঁই ছাৰে কোনখন উপন্যাসৰ বাবে মনত ৰাখিব উপন্যাস কোনখন উপন্যাসৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল সেইটো হ'ব পিতা পুত্ৰ ঘ নম্বৰত আছে চাওক পিতা পুত্ৰ উপন্যাসখনৰ বাবে তেওঁক সাহিত্য অকাডেমী বঁটাৰে সন্মানিত কৰা হৈছে তাৰপিছত তলৰ কণখন দেশত দি দলীয় ব্যৱস্থা আছে সেইটো আমি সকলোৱে জানো আমেৰিকা যুক্তৰাষ্ট্ৰ হ'ল এখন দেশ য'ত ডি দলীয় মানে অকল মাত্ৰ দুটা পাৰ্টি থাকে ঠিক আছে তাৰপিছত পাঁচ নম্বৰ নাবাৰ্ড কেতিয়া গঠন কৰা হৈছিল নাবাৰ্ড কেতিয়া গঠন কৰা হৈছিল নাবাৰ্ড গঠন কৰা হৈছিল নাইনটিন এইটি টু চনত ঠিক আছে গ নম্বৰ ইজ দ্য ৰাইট এন্সাৰ ত আমি একেবাৰে সংক্ষিপ্তভাৱোঁ জাষ্ট আপোনালোকে এইকেইটা কুৱেশ্যন আপোনালোকে জানেই তথাপি মানে জাষ্ট আলোচনা কৰি আছোঁ আপোনালোকৰ মনত ৰখাৰ কাৰণে যাতে আপোনালোকে যিকেইটা আগতেও যদি পঢ়িছিল নতুনকৈ অলপ মানে মেৰামতি কৰা কৰা হয় যাতে ঠিক আছে ছ' ছয় নম্বৰ কুৱেশ্যনটো কি নেটফিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ছ' নেটফি নৰ্থ ইষ্ট নৰ্থ ইষ্টৰ এখন ডেভলপমেণ্ট এছ মানে এটা ইনষ্টিটিউচন চ' এই নেটফিৰ মুখ্য কাৰ্যালয় ক'ত আছে শ্বিলঙত আছে আমাৰ নৰ্থ ইষ্টৰে বস্তু এইটো ঠিক আছে ছ' এইটো আমাৰ ক'ত আছে গুৱাহাটীত আছে ছ' খ নম্বৰ হ'ব শুদ্ধ উত্তৰ শ্বিলং নহয় কিন্তু দেই ঠিক আছে গুৱাহাটীতহে আছে নেটফে এইটো কুৱেশ্যন ক'ত বা আহিছিল অলপ কেইদিন আগতে তাৰপিছত সাত নম্বৰ বায়ুমণ্ডলত থকা কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ হ'ল ছ' বায়ুমণ্ডলত থকা কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ হ'ল জিৰ' পইণ্ট কি জিৰ' থ্ৰী ছিক্স তাৰমানে জিৰ' ছত্ৰিছ জিৰ' পইণ্ট জিৰ' থ্ৰী ছিক্স ছ' এইটো হ'ব শ নম্বৰ ঠিক আছে বা কেতিয়াবা জিৰ' পইণ্ট জিৰ' ফ'ৰ বুলিও আহিব পাৰে ঠিক আছে তেতিয়াও এইটো হ'ব শুদ্ধ জিৰ' পইণ্ট জিৰ' ফ'ৰ বুলি আহিলে তাৰমানে যিহেতু তিনিৰ পিছত ছয় আছে গতিকে আমি এইটো চাৰি বুলিও ধৰিব পাৰোঁ ছ' জিৰ' পইণ্ট জিৰ' ফ'ৰ বা জিৰ' পইণ্ট জিৰ' থ্ৰী ছিক্স হ'ব শুদ্ধ উত্তৰ তাৰপিছত আত অসমৰ ৰাজ্যসভাৰ আসন কিমান অসমৰ ৰাজ্যসভাৰ আসন কিমান এইটো এটা বাজিলিং কুৱেশ্যন ঠিক আছে ছ' অসমৰ ৰাজ্যসভাৰ আসন হ'ল সাতখন মনত ৰাখিব আৰু লোকসভাৰ আসনখন আসন হ'ল চৈধ্যখন তাৰপিছত ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্যৰ সংখ্যা আমি জানো ৰাষ্ট্ৰসংঘত অস্থায়ী সদস্য আৰু স্থায়ী সদস্য থাকে চ' অস্থায়ী সদস্যৰ সংখ্যা কিমান অস্থায়ী সদস্যৰ সংখ্যা হ'ল দহজন দহটা ঠিক আছে দহখন অস্থায়ী সদস্যৰ দেশ দেশ আছে তাৰপিছত আজিৰ শেষৰটো কুৱেশ্যন লৈ আহিছোঁ দলৰ কণটো অসমৰ সৰ্বোচ্চ অসামৰিক সন্মান চ' আমাৰ যিবিলাক অসমৰ সৰ্বোচ্চ যিবিলাক অসামৰিক বঁটা আছিলে সেই বঁটাবোৰৰ নাম চেঞ্জ কৰা হৈছে ঠিক আছে ছ' আমাৰ অসমৰ সৰ্বোচ্চ অসমৰ সন্মানটো হ'ল অসম বৈভৱ বঁটা ঠিক আছে অসম বৈভৱ বঁটা এইটো হ'ব শুদ্ধ উত্তৰ সকলোৱে জানে কুৱেশ্যনটো আপোনালোকে জাষ্ট মানে মনত কৰিব বস্তুটো যাতে আপোনালোকৰ মনৰ পৰা হেৰাই নাযায় ঠিক আছে ছ' ধন্যবাদ জনাইছোঁ আপোনালোক সকলোকে ভিডিঅ'টো চোৱাৰ বাবে যদিহে ভিডিঅ'টো ভাল পাইছে তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আমাৰ এই চেনেলটো আৰু ভিডিঅ'টো লাইক কৰিব ধন্যবাদ দৰ্শকসকল